হরি হরি জয় প্রবে খিলা হবার মাঝে বলি মহাবীর রে অঙ্গে সহলে গান ভাতি দেখিতে জয় অতি বল আলি কিসকিন গোপী বল রাম হরি রাম হরি মূলা বল মোর হমে যুদিব হেতু অবপতে প্রবেশিব আহি দম তুমি আৰু মায়াবন্তই আমাৰ ৰাজ্য এইবাবে সকলোটি প্ৰস্তুত থাকিব প্ৰতিক্ষণে হস্তে হস্তে সুসজ্জিত হৈ সঁচা কথা দাদা হয় শুনা পৱন নন্দন যুৱৰাজ আৰু মহামহাবীৰগণ কিষ্কিন্ধা ৰাজ্যৰ যুৱৰাজ আমি সকলো নিজ নিজ দ্বাৰে হস্তে হস্তে থাকিব লাগিব সুসজ্জিত হৈ যাতে কোনো শত্ৰু প্ৰৱেশিব নোৱাৰে পুৰীৰ ভিতৰে জীবিত থাকোঁতে পৱন নন্দন হলো নকৰিবা চিন্তা কাৰণ প্ৰৱেশিব যদি কোনো শত্ৰু পুৰীৰ ভিতৰে এই দুৰ্জয় কদৰে প্ৰথম তাক জমানালে কপিৰাজ কিষ্কিন্ধাৰ সকলো পৰ্যায় যুদ্ধ দিব শক্তি অনুসাৰে মহাবৰ দেখি কিষ্কিন্ধাৰ দূৰতে পলাব শত্ৰু নকৰিব চিন্তা অকাৰণ পিতৃৰে ব্যৰ্থ চিন্তাক নিদিব প্ৰশ্ৰয় থাকোঁতে ৰাজ্যত আমাৰ সেনা গণন কাৰ সাধ্যত প্ৰৱেশিব শত্ৰুৰ ৰূপ লৈ আহে যদি কোনো শত্ৰু হাৰি যাব নোৱাৰিব কিষ্কিন্ধাৰ পৰা ধন্য ধন্য কপিগণ শুনি এনে বিৰচিতবাণী মহাভাগ্যৱানী বুলি ভাবিছো নিজকে বল সকলোকে মৰিম কিম্বা মৰিম এই মহামন্ত্ৰক কৰি চৰণ